আমি আজি নম্বৰ সিস্টেমৰ পাৰ্ট 3 পঢ়িম। মই ইয়াৰ আগতে নম্বৰ সিস্টেমৰ দুটা পাৰ্ট কমপ্লিট কৰিছো, যদি আপোনালোকে চোৱা নাই সেইকেইটা চাই ল'ব। এতিয়া আমাৰ প্ৰথম কোৱেশ্যনটো দিছে 1 + 2 + 3 + 4 up to 20। এই আমাক দিয়া এই কোৱেশ্যনটো আমাক কি লাগে, এনসাৰ দিব লাগে, এনসাৰ উলিয়াব লাগে। এতিয়া এনেকুৱা ধৰণৰ কোৱেশ্যনৰ ক্ষেত্ৰত আমি ফৰ্মুলা মনত ৰাখিব লাগিব কি 1 + 2 + 3 + 4 + up to n equal n of n plus 1 divided by 2। এতিয়া আমাৰ n ৰ ঠাইত কিমান দিয়া হৈছে 20। গতিকে আমি যদি n ৰ ঠাইত 20 পুট কৰো কিমান হ'ব 20 into 20 plus 1 divided by 2। গতিকে এটো কিমান হ'ব 20 into 21 divided by 2। গতিকে 2 10 যা 20। গতিকে এনসাৰ হ'ব 210। গতিকে আমাক দিয়া এই কোৱেশ্যনটোৰ এনসাৰ হ'ব 210। গতিকে আমি কি মনত ৰাখিব লাগিব, আমি এই ফৰ্মুলাটো মনত ৰাখিব লাগিব। এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব। ফৰ্মুলাটো কি 1 + 2 + 3 + 4 up to n equal n of n plus 1 divided by 2। এই ফৰ্মুলাটো আপোনালোকে নোট কৰি ল'ব। নেক্সট আমাৰ কেতিয়াবা এনেকুৱা ধৰণৰ আহে 1² + 2² + 3² + 4² up to 10² ফিল্ড আমাক উলিয়াবলৈ আহে। এনেকৈ আমাৰ স্কোৱাৰ হিচাপত আহে। এতিয়া আমি কি কৰিম, এনেকুৱা ধৰণৰ যদি স্কোৱাৰ আহে তেতিয়া আমি কি কৰিম, আমি ফাৰ্ষ্ট সূত্ৰটো লিখি ল'ম 1² + 2² + 3² + 4² plus up to n² equal n of n plus 1 whole into twice n plus 1 divided by 6। এতিয়া আমাৰ n ৰ জায়গাত কিমান আছে 20 আছে। গতিকে আমি n ৰ ঠাইত যদি 20 পুট কৰো কিমান হ'ব 20 into 20 plus 1 into 2 into 20 plus 1 divided by 6। গতিকে এটো কিমান হ'ব 20 into 21 into 41 divided by 6। গতিকে এটো কিমান হ'ব 2 3 যা 6 2 10 যা 20 3 7 যা 21। গতিকে কিমান হ'ব 10 into 7 into 41। গতিকে কিমান হ'ব 410 into 7। গতিকে কিমান হ'ব 0 7 28। মই পুৰা ডিটেইলছকৈ অংকটো কৰি দিছোঁ। গতিকে যিখন আছে তেতিয়া আপোনালোকে কৰি থাকিব, তেতিয়া এইটো হৈ যাব কাইলৈ ওলাব। ফৰ্মুলাটো কি, এইটো ফৰ্মুলাটো মনত ৰাখিব লাগিব। নেক্সট এইটো ফৰ্মুলা মনত ৰাখিব লাগিব। যদি 1² থাকে 1² থাকিলে কি হ'ব 1² + 2² + 3² + 4² up to যদি n² থাকে, যদি স্কোৱাৰ থাকে তেতিয়া আমি কি মনত ৰাখিব লাগিব n of n plus 1 whole into twice n plus 1 divided by 6। এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব, কিন্তু নোট কৰি ল'ব। কেতিয়াবা আকৌ আমাক এনেকুৱা ধৰণৰ কুৱেশ্যন আহে 1³ plus 2³ plus 3³ plus 4³ plus up to 6³ আমাৰ ভেলু দিব। তেনে কি আছে কিউব আছে, 2³ থাকিলে কি কৰিম এইটো ফৰ্মুলা মনত ৰাখিব লাগিব 1³ plus 2³ plus 3³ plus 4³ plus up to n³ equal n of n plus 1 whole into 2 whole square। এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব। এতিয়া আমাৰ কি আছে n ৰ জায়গাত কিমান আছে 6 আছে, আমি 6 পুট কৰি দিম 6 of 6 plus 1 whole into 2 whole square। এতিয়া কিমান হ'ব এইটো 6 into 6 plus 1 7 divided by 2। এইটো 2 3 যা 6। এইটো কিমান হ'ব 21। এইটো স্কোৱাৰ হ'ব 21 স্কোৱাৰ। গতিকে 21 21 441। গতিকে আমি ফৰ্মুলাটো কি মনত ৰাখিব লাগিব, যদি আমাৰ কিউব আহে ঠিক আছে 1³ plus 2³ plus 3³ plus 4³ up to n³ equal n of n plus 1 divided by 2 whole square। এই ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব। মই ফৰ্মুলা তিনিটা আকৌ এবাৰ ভালকৈ লিখি দিছোঁ, আপোনালোকে ফৰ্মুলাকেইটা নোট কৰি ল'ব। এনেকুৱা ধৰণৰ কুৱেশ্যন এক্সামত প্ৰায় আহি থাকে। আমি প্ৰথম ফৰ্মুলাটো কি পাইছিলোঁ 1 plus 2 plus 3 plus 4 plus up to n equal n of n
plus 1 divided by 2. Question number 2 to key 1 square plus 2 square plus 3 square plus 4 square plus up to n square equal n of n plus 1 whole into twice n plus 1 divided by 6. ठीक तेने question 3 number to key 1 cube plus 2 cube plus 3 cube plus 4 cube plus up to n cube equal n of n plus 1 whole into divided by 2 whole square. এই তিনটা ফৰ্মুলা আপোনালোকে নোট কৰি ল'ব আৰু এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে কৰিব পাৰিব। আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় আহি থাকে এই ফৰ্মুলাকেইটা আপোনালোকে মনত ৰাখিব। আজি মই এইকেইটা কনচেপ্টে দিলোঁ। নেক্সট আৰু নম্বৰ চিষ্টেমৰ আৰু দুই এটা ভিডিঅ' দিম। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।